বৰপেটাত ফণীভূষণক সৈমান কৰাব পৰা নাই অগপয়। 40 বছৰে থকা দিশপুৰ এৰি দিল্লীলৈ যাবলৈ নাৰাজ ফণী। ধুবুৰীত জাভেদ নিশ্চিত হলেও বৰপেটাৰ চৰ্চা তুংগ। বৰপেটা আসন লাভ কৰাৰ পিছতে অগপ নেতৃত্বই প্ৰায় চূড়ান্ত সিদ্ধান্ত লৈছিল তাত ফণীভূষণ চৌধুৰীক দলীয় প্ৰাৰ্থিত্ব দিয়া হ'ব। কিন্তু চৌধুৰীয়ে যে কোনো পৰিস্থিতিতে প্ৰাৰ্থিত্ব ল'বলৈ মান্তি নহ'ব সেয়া নেতৃত্বৰ প্ৰায় অজানা আছিল। বৰপেটাৰ প্ৰাৰ্থীৰূপে চৌধুৰী নাম ওলোৱাৰ লগে লগে অগপৰ নেতাকৰ্মীসকলে তাৰ প্ৰতিবাদ আৰম্ভ কৰিছে আৰু চৌধুৰীক বঙাইগাঁও এৰি যাবলৈ দিয়া নহ'ব বুলি স্পষ্ট কৰি দিছে। দেওবাৰে ফণীভূষণ চৌধুৰীয়ে ক'লে, বঙাইগাঁওবাসীক বিমুখ কৰি মই কোনো সিদ্ধান্ত নলওঁ, দুই এদিনতে স্থানীয় নেতৃত্বৰ সৈতে বহিহে মোৰ সিদ্ধান্ত জনাম। সমষ্টিবাসী ৰাইজক তাৰমানে বিমুখ কৰি মই কোনো সিদ্ধান্ত নলওঁ, মই সমষ্টিবাসী ৰাইজৰ লগত আলোচনা কৰি মই সিদ্ধান্ত গ্ৰহণ কৰিম। না, মই বছৰটো দুই এদিনতে সমষ্টিবাসী ৰাইজৰ লগত বহিম, বহাৰ পিছত সিদ্ধান্ত ল'ম। বিজেপিয়ে বৰপেটা আসনখন এৰাৰ পূৰ্বে অগপ নেতৃত্বৰ পৰা জানিব বিচাৰিছিল সেই সমষ্টিৰ সম্ভাৱ্য প্ৰাৰ্থী কোন হ'ব। চৌধুৰীৰ নাম জনাৰ পাছতে আশ্বস্ত হৈছিল বিজেপিৰ নেতৃত্ব। কিন্তু এতিয়া সমষ্টিটোৰ বাবে সৰ্বজন গ্ৰহণযোগ্য আন এজন নেতা উলিয়াব পৰা নাই অগপয়। কিন্তু ফণীভূষণ চৌধুৰীৰ মতে যিকোনো এজন প্ৰাৰ্থী হ'লেই আজি দিনটোত বৰপেটাত অগপ জিকিব। বৰপেটা লোকসভা সমষ্টিত মোৰ যিটো অনুভৱ, মোৰ যিটো উপলব্ধি, যে বৰপেটা লোকসভা সমষ্টিত অসম গণ পৰিষদ দলৰ যিকোনো প্ৰাৰ্থী হ'লেই ইয়াত জয়ী হ'ব। কিন্তু এতিয়া ভাবি আছে যে ফণীভূষণ চৌধুৰী হ'লে সহজ হ'ব বুলি ভাবি আছে। মই কওঁ তেওঁলোকক এটাই আহ্বান জনাম যে বঙাইগাঁও সমষ্টিত, বৰপেটা লোকসভা সমষ্টিত যিগৰাকীয়ে প্ৰাৰ্থী নহওক ইয়াত জিকিব, আৰু এই ক্ষেত্ৰত জিকোৱাৰ ক্ষেত্ৰত মই যেনেধৰণে ৱাৰ্ক কৰিব লাগে তেনেধৰণে মই ৱাৰ্ক কৰাৰ কাৰণে প্ৰস্তুত। 2014 চনত তেওঁ বৰপেটাৰ প্ৰাৰ্থী হোৱাৰ প্ৰসংগ উল্লেখ কৰাৰ লগে লগে চৌধুৰীয়ে ক'লে, সেইবাৰ তেওঁ জিকিবলৈ নিৰ্বাচন খেলা নাছিল, তেতিয়াৰ পৰিৱেশ সুকীয়া আছিল। না, ইয়াৰ আগৰ মই লোকসভা নিৰ্বাচন, তেতিয়া লোকসভা নিৰ্বাচন খেলাৰ যিটো পৰিৱেশ আৰু এইবাৰ লোকসভা সমষ্টিৰ পৰিৱেশটো অলপ হেৰি, তেতিয়া মই নিৰ্বাচন খেলিছিলোঁ কিন্তু মই জিকিম বুলি নিৰ্বাচন খেলা নাছিলোঁ। এই মুহূৰ্তটো চৌধুৰীক সৈমান কৰাবলৈ দলীয় নেতৃত্বই বিভিন্ন ধৰণে চেষ্টা অব্যাহত ৰাখিছে। কিন্তু লোকসভা নিৰ্বাচন খেলিবলৈ চৌধুৰী মান্তি হোৱাৰ সম্ভাৱনা প্ৰায় ক্ষীণ। যদি সঁচাকৈয়ে চৌধুৰী মান্তি নহয়গৈ তেন্তে বৰপেটাত কোন হ'ব অগপৰ প্ৰাৰ্থী? এই ক্ষেত্ৰত চৰ্চিত হৈছে বিধানসভাৰ সদ্য অৱসৰপ্ৰাপ্ত প্ৰধান সচিব হেমেন দাস আৰু বিগত বিধানসভা নিৰ্বাচনত ভৱানীপুৰ সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত ডেকাৰ নাম। বৰপেটাত প্ৰাৰ্থী নিশ্চিত নহ'লেও ধুবুৰীত জাভেদ ইছলামে অগপৰ প্ৰাৰ্থিত্ব পোৱাটো প্ৰায় নিশ্চিত হৈছে। আমাৰ মেৰিটছৰ ভিতৰত এইবাৰ আছে যে আজমল ডাঙৰীয়াৰ যিটো ভাৱমূৰ্তি আছিল সেইটো ডাউন হৈছে, যথেষ্ট ডাউন হৈছে। তেখেতৰ অৰিজিনেলিটি মানুহ গম পাইছে, গতিকে সেই ক্ষেত্ৰত আমি এইবাৰ বুজাবলৈ ইমান বুজাবলৈ কষ্ট কৰিব নালাগিব ৰাইজৰ ওচৰত তেখেত সম্পৰ্কে বা AIDF সম্পৰ্কে। দ্বিতীয়তে কংগ্ৰেছৰ যি অস্তিত্বহীন অৱস্থা, গতিকে এই অৱস্থাত আমি এটা সুযোগ আমি পাম। জাভেদৰ আশা এইবাৰ ধুবুৰীৰ সংখ্যালঘু ভোটাৰো চৰকাৰমুখী হ'ব। জিকাটো মই নিশ্চিত নহয়, কাৰণ আজি AIDFও নিশ্চিত নহয়, আজি কংগ্ৰেছো নিশ্চিত নহয়। আমি ক'ব নোৱাৰিম যে আমি নিশ্চিত, এইটো ৰাইজৰ ওপৰত ডিপেণ্ড কৰি আছে, কাৰণ ৰাইজ এতিয়া নতুনকৈ চিন্তা কৰি এইবাৰ ভোট দিব। আৰু এই ক্ষেত্ৰত আমি আশাবাদী এইকাৰণে যে ৰাইজে এইবাৰ চৰকাৰমুখী হ'ব। ব্যুৰো ৰিপৰ্ট, DY 365।